Hey, stop, Rocky. Talk, talk, book. Guys, namaskar. Munotonita video punar ba apnalok swagatam janaisu. Aru moi kali eta cover dance video upload korisilu. Upload kora loge loge ekdom claim ahi gol. Mur context ta thoka prakhin leke moi share korilu. Aru share kora bisor mur video mur context ta thoka maximum ei share korile jar karone videos views ahi gol jothesto. Itu. Ya mane jothesto ahise views. মই ভাবিছিলু নাহিব এনেকি ওইতিয়ালেকে অলমোস্ট 800 ভিউজ কমপ্লিট হইছে তো থ্যাংক ইউ সো মাচ ফর দ্যাট আর যে কি নহক আজি ব্লগটো স্টার্ট কৰিছো আপোনাক আপোনালকে হেফলকে স্কিপ নকৰা কিছ আমাৰ ৰকিং আইতা কাখি সা খাছ কি কম নো আছা পানী খাইছো গা ধুই পেলাই আৰু বহিছো তিনিচুকীয়া ডুমডুমা পা আহিছে ঠেকুৱা বৌহঁতৰ ঘৰ পা একদম কেনেকে আনিলা অ গাড়ীত মায়ে পঠালে বা এয়া এইটো কয় ঠেকুৱা ছট পূজা মেইন আৰু ন ঠেকুৱা এতিয়া গা পা ধুই মেলি স্কুল যাব হ'ব স্কুল যোৱাৰ আগত ৰুমটো ঠিক কৰিব আছে ৰুম চুম ঠিক কৰি মেলি স্কুল যাওঁ আৰু আজি পাৰিলে মানে পৰিস্মিতা বা ভাগৰ অকণমান এক্টিং চেক্টিং আপোনালোকক দেখাবলৈ ট্ৰাই কৰিম মই হেল্ল' হাই হাই আৰু মোৰ লগত আছে এয়া চিনি পাইছে ইয়াৰ আগতে ভিডিঅ'ত একদম মেইন কেৰেক্টাৰ আছিলে আমাৰ বা মানে পুৰা টেলেণ্টেড আৰু ইমানেই ব্যস্ত পুৰা ব্যস্ত এনি টাইম ৰাস হৈ আছে ন এতিয়া ৰাসৰ ছিজন চলি আছে টেলেণ্টেড নহয় বাৰু দেই আৰু ৰাসত এতিয়া দৈব্য কি তাৰ উপৰিও কি আছিলে প্ৰিয়তমাৰ চিঠি এনেকৈ এনেকৈ মানে বহুত ধুনীয়া ধুনীয়া নাটকত তেওঁ অভিনয় কৰে ধুনীয়াকৈ আৰু যি কৰিবলৈ নিদিয়ক ধুনীয়াকৈ কয় একদম দৈব্য কৃপা একদম ভূত লাগে চব আৰু আজি ধুনীয়াকৈ কৰি দেখাব মানে এইকেইদিন আৰু যিহেতু মই ছোৱালী সেইকাৰণে ৰাতি চাবলৈ যাব নোৱাৰোঁ বা ভাগৰ এক্টিং দুখ লাগে সেইটো কাৰণে বেয়া লাগে আৰু মই সেইকাৰণে কৈ আছিলোঁ যে মোক স্কুলতে কৰি দেখাবা তুমি আৰু আজি দেখাব বাই দেখাবা নে দেখাম আৰু অডিয়েন্স এতিয়া বেলেগ নাই অডিয়েন্সেই তো এতিয়া আমি বাৰ এক্টিং চাই লওঁ নেকি ৰেডি চেষ্টা আছে চেষ্টা দৈৱকী এক্টিং কৰিব এতিয়া সাজু আছো দাদা প্ৰত্যেক মুহূৰ্ততে কিন্তু দাদা ধৰুপ জানিবা বি তুমি মহাশক্তিবান তথাপিতো দেখা পাই সন্মুখত সৌ আগন্তুক মৰণৰ স্বপ্ন পহেলিকা জীৱা দৰে কপিছা বয়স দৈৱকী সামান্য নাৰী হলেও মৃত্যুৰ নামত বিচলিত নহওঁ তেনেকুৱা হওঁ যদি মৃত্যু মোৰ স্বামীৰ আগত তুমি হে মহাবীৰ জ্যেষ্ঠৰ হাতত দেৱতাৰ দান বুলি তাক মই হাঁহি হাঁহি কৰিম গহন হাঁহি হাঁহি কৰিম গহন এইগৰাকী আমাৰ নিৰ্মালী বা এওঁক মই সিদিনা ভিডিঅ'টোত এনেকৈ ভিডিঅ' দি পেলাই ইণ্ট্ৰডাকশ্যন দিবলৈ নহ'ল আৰু যেতিয়া ফুড ব্লগ আহিব ন আহিব খাটাং আহিব আৰু তেতিয়া মানে মোৰ লগত মেইন পাৰ্টনাৰ থাকিব এয়া এওঁ থাকিব গতিকে নেক্সট ফুড ব্লগবিলাকত তোমাক লগ পাম সদায় মানে এইটোক সেইটো বুলি কোৱা হয় প্ৰথম ভিডিঅ'টো নোলাই পেলাই যে পিছত চৰি কোৱা যিটো মানে এয়া আমাৰ খাউন ছাৰে এতিয়া টেকনিক এটা দেখাব অ নহয় নহয় চৰি মেজিক ট্ৰিক এটা দেখাব এয়া ইয়াত দেখিছেনে ওপৰলৈ ধৰি গৈ আছে কিন্তু এৰি দিব এতিয়া আৰু এৰি দিয়াৰ লগে লগে উপঙি যাব তো আজি আমাৰ মই ভাবিছোঁ আমাৰ গাঁৱত কিমান মানুহে মোক ছাবস্ক্ৰাইব কৰিছে মই তাকে মোৰ লগত ভাল ভাল মানুহবিলাকে মোক ছাবস্ক্ৰাইব কৰিছে নে নাই চিনি পোৱা মানুহবিলাকে ছাবস্ক্ৰাইব কৰিছে নে নাই আজি বোলো তাকে এটা ছাৰ্ভে কৰোঁ তো মই প্ৰথম আমাৰ আইতাৰ পৰা আৰম্ভ কৰোঁ মই আপোনাক কথা এটা সুধিম দেই আইতা হেৰি মই যে ইউটিউব চেনেল খুলিছোঁ আপুনি ছাবস্ক্ৰাইব কৰিলে নাই মোক বুজি নাপাওঁ
আমি এই মানুহৰ ঘৰত আহি আতংক সৃষ্টি কৰি আছো এতিয়া আমাক সাবস্ক্রাইবার লাগে একচুয়ালি হেয়া মাওলাই আছে ইউটিউব চেনেল খুলিছো গম পাইছ নে সাবস্ক্রাইব কৰিছ নে আমার ফুলনি আজি ভিডিওটো ইমানলৈকে আছিলে যদি আপোনালোকে ভাল পালে তেন্তে লাইক কৰিব আৰু কমেণ্টো কৰিব কমেণ্টত জনাব যে কেনেকুৱা পাইছে আৰু লগতে ছাবস্ক্ৰাইব কৰিব আপোনালোকে ছাবস্ক্ৰাইবেই নকৰে প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু নতুন এটা ভিডিঅ' পুনৰ লগ পাই আছো তেতিয়ালৈকে থেংক ইউ ফৰ ৱাচিং।